আকো আহিছে নিপা। নিপাৰ আতংকই সানিছে কেৰালা। কেৰালাৰ কুজিকুটত দুজন লোকৰ অস্বাভাৱিক মৃত্যুৰ পাছতে পুনৰ বিৰাজ কৰিছে নিপাৰ আতংক। কালিকুটত সন্দেহজনক নিপা ভাইৰাছত আক্ৰান্ত দুজন লোকৰ চিকিৎসালয়ত মৃত্যুৰ পিছতেই হাই এলাৰ্ট জাৰি কৰা হৈছে কোজিকোডত। ইফালে মৃত্যু হোৱা এজন লোকৰ আত্মীয়ৰ অৱস্থাও সংকটজনক বুলি উল্লেখ কৰিছে স্বাস্থ্য বিভাগে। 2018 আৰু 2021 চনত কেৰালাত সংহাৰী ৰূপ ধাৰণ কৰা নিপাৰ সংক্ৰমণে পুনৰ আতংকিত কৰি তুলিছে জনতাক। দুজনৰ অস্বাভাৱিক মৃত্যুৰ পাছতেই কোজিকোডত স্বাস্থ্য বিভাগে জাৰি কৰিছে হাই এলাৰ্ট। পৰিস্থিতিক লৈ স্বাস্থ্য বিভাগৰ শীৰ্ষ বিষয়াৰ সৈতে সোমবাৰে নিশা বৈঠকত মিলিত হয় ৰাজ্যখনৰ স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জ। নিপা সংক্ৰমণৰ পাছতেই ইতিমধ্যে কোজিকোডত স্বাস্থ্য বিভাগে জাৰি কৰিছে সতৰ্কতা। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।